IPLত হাৰ্দিক বাহিনীৰ বৃহৎ জয়। জুজি জুজিও পৰাজয়ৰ মালা পিন্ধিলে পাঞ্জাব কিংছে। ৰাহুল টেৱাটিয়াৰ দুটাকৈ অভাৰ বাউণ্ডেৰীৰে গুজৰাট টাইটানছৰ বিজয় সাব্যস্ত। শতকৰ বাবে 4 ৰাণত থমকিল শুভমন গিল। ক্ৰিকেটত সকলো সম্ভৱ, তাকেই পুনৰ প্ৰমাণ কৰিলে গুজৰাটৰ ৰাহুল টেৱাটিয়াই। শুকুৰবাৰে IPLৰ মহাৰণৰ এখন ৰোমাঞ্চকৰ মেচ। সমুখ সমৰত পাঞ্জাব কিংছ বনাম IPLৰ নতুন দল গুজৰাট টাইটানছ। শেষৰ দুটা বললৈকে গম ধৰিব পৰা নাছিল কোনটো দল জিকিব। গুজৰাটক প্ৰয়োজন আছিল 190 ৰাণ, কিন্তু 19 অভাৰ 4 বললৈকে হাৰ্দিক বাহিনীক প্ৰয়োজন আছিল 12 ৰাণৰ। সেই অসম্ভৱক সম্ভৱ কৰিলে গুজৰাটৰ ৰাহুল টেৱাটিয়াই। শেষৰ দুটা বলত দুটাকৈ ছিক্সাৰে বিজয় লক্ষ্যত উপনীত কৰালে গুজৰাট টাইটানছক। যিটো বিজয় হয়তো অনুৰাগী বা অধিনায়ক হাৰ্দিক পাণ্ডিয়াৰ বাবেও আছিল অবিশ্বাস্য, যাৰ বাবে মেচখন জিকাৰ পাছতো পেভেলিয়নত অন্য এক ৰূপত দেখা গৈছিল হাৰ্দিক পাণ্ডিয়াক। ইফালে শুভমন গিলেও গুজৰাটৰ হৈ 59টা বলত 96 ৰাণৰ সুন্দৰ ইনিংছ খেলে। অধিনায়ক হিচাপে হাৰ্দিক পাণ্ডিয়াই 27 ৰাণ সংগ্ৰহ কৰি আউট হলেও ৰাহুল টেৱাটিয়াই দিলে জয়ৰ প্ৰলেপ। এক প্ৰকাৰ বহু যুঁজিও শীৰ্ণত কৰিলে মায়ং বাহিনীয়ে। 9টা উইকেটৰ বিনিময়ত পাঞ্জাবে সংগ্ৰহ কৰে 189 ৰাণ। পাঞ্জাবৰ হৈ এল লিভিংষ্টনে 27টা বলত 64 ৰাণৰ বৰঙণি আগবঢ়ায়। অধিনায়ক হিচাপে মায়ংক আগৰৱালাই 9টা বলত 5 ৰাণ কৰিয়েই আউট হয়। এক কঠিন লক্ষ্যলৈ ক্ৰিজত নমা গুজৰাটে চলিত ছিজনত 3য়বাৰলৈ বিজয় সাব্যস্ত কৰিলে। লগে লগে 6 পইণ্ট সংগ্ৰহেৰে তালিকাৰ দ্বিতীয় স্থানলৈ উন্নীত হ'ল গুজৰাট। ইফালে 4খন মেচৰ ভিতৰত 2খনত জয়লাভ কৰি 4 পইণ্টেৰে তালিকাৰ ষষ্ঠ স্থানত আছে পাঞ্জাব কিংছ। শনিবাৰে অনুষ্ঠিত হ'ব 2খনকৈ হাই ভল্টেজ মেচ। এখনত অৱতীৰ্ণ হ'ব চেন্নাই ছুপাৰ কিংছ বনাম ছানৰাইজাৰ্ছ হায়দৰাবাদ। আনখনত RCB বনাম মুম্বাই ইণ্ডিয়ানছ। IPLত বহু খেল আহিল আৰু গ'ল, কিন্তু নতুন দল হিচাপে শুকুৰবাৰে IPLত গুজৰাটে যি প্ৰদৰ্শন আগবঢ়ালে সদায় মনত ৰাখিব অনুৰাগীয়ে। গুজৰাট টাইটানছ দলৰ হিৰত পৰিণত হ'ল ৰাহুল টেৱাটিয়া। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।